মোলে এই মুহূর্তত জিত দাসে ফোন কৰিছে। জিত দাস হয়নে? মন তালুকদাৰ, শেষত এইটো কথাই ক'ম যে এই ছাত্ৰজনক লৈ ৰাজনীতিকৰণ হ'ব নালাগে। আনন্দ শৰ্মা অতি সোনকালে সুস্থ হওক। কিন্তু এই যে আপোনাৰ যিটো এতিয়া আপুনি যিজনৰ নাম ক'লে জিত দাসৰ দৰে ডাবল মাষ্টাৰ্ছ কৰিছে, তেওঁ এবাৰ গুৱাহাটী ডিব্ৰুগড় বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ ডিগ্ৰী ল'লে, তাৰপিছত আকৌ মাষ্টাৰ ডিগ্ৰী কৰাৰ এটাই উদ্দেশ্য যে পৰৱৰ্তী সময়ত বিশেষ সংগঠনৰ তেওঁ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য হ'ব। এয়া গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়, কটন বিশ্ববিদ্যালয়, যি বিশ্ববিদ্যালয়তে নহওক, এই ঠিক আছে, মই মোলৈ এই মুহূৰ্তত জিত দাসে ফোন কৰিছে। জিত দাস হয়নে? ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰাবাসৰ জিত দাস ডাঙৰীয়া এই মুহূৰ্তত ফোন কৰিছে মোলৈ। মই টক শ্ব' এটাত আছোঁ আৰু লাইভত আছোঁ। মই আপোনাক এইটোৱে প্ৰশ্ন কৰিব বিচাৰিছোঁ, পি এন চি বি ছাত্ৰাবাসৰ আৱাসীসকলে আমাক বহুখিনি কথা কৈছে। এতিয়া এটা প্ৰশ্ন আহিছে, আপোনাৰ বিৰুদ্ধেও এটা অভিযোগ আহিছে যে জিত দাস নামৰ ছাত্ৰগৰাকীয়েও, আৱাসীগৰাকীয়েও, মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰাবাসৰ আৱাসীগৰাকীয়েও এই সমগ্ৰ ঘটনাটো সন্দৰ্ভত সেই আনন্দ শৰ্মা নামৰ ছাত্ৰগৰাকীৰ কাষলৈ গৈছিল বা ভিডিঅ' কৰিছিল বা এনেকুৱা ধৰণৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছিল, তাৰপিছত ছাত্ৰ ৰাজনীতিৰ এটা অভিযোগ উত্থাপন হৈছে। আপুনি এইটো অস্বীকাৰ কৰিবনে কি ক'ব? পোনচাতে অস্বীকাৰ কৰিছো। আৰু প্ৰথম কথা, আপুনি যিটো প্ৰসংগ উত্থাপন কৰিলে যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মফিজুদ্দিন আহমেদ ছাত্ৰ নিৱাসৰ মই এগৰাকী বৰ্তমানৰ আৱাসী নহয়, প্ৰথম কথা। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত এতিয়া ইতিমধ্যে আমাৰ মুন তালুকদাৰ, যিগৰাকী মুন তালুকদাৰৰ লগত মই ব্যক্তিগতভাৱে যথেষ্টখিনি মই মানে মোৰ লগত ভাল, আৰু এতিয়ালৈকে এটা সময়ত আমি তৰ্ক প্ৰতিযোগিতাও কৰিছিলো, তেওঁ হয়তো মনত আছেনে নাই নাজানো। গতিকে এটা প্ৰসংগ তেওঁ উল্লেখ কৰিছে যে মোৰ ইমানখিনি ইনফৰমেশ্যন তেওঁ গোটাইছে যে অমুকত মাষ্টাৰ্ছ কৰিছে, কিবা কৰিছে। বৰ্তমান সময়ত আমি অসমবাসীয়ে চাই আছে, বা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ৰাজনীতি কৰি মোৰ কোনো ধৰণৰ নেতা হোৱাৰ বাসনা নাই। গতিকে মোৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়খনৰ পৰা মোৰ আৰু হাতমা আছে, তাৰপিছত মই ডিব্ৰুগড় বিশ্ববিদ্যালয়খনৰ পৰা যামগে। আৰু তেওঁকো মই আগতে তেওঁ কথাখিনি কৈ লৈছো। আৰু লগে লগে এটা বস্তু ইয়াত উত্থাপন হৈছে যে মই এটা কথা ক'ব বিচাৰিছো, ডিব্ৰুগড় বিশ্ববিদ্যালয়খনৰ পৰা বৰ্তমান সময়ত কিন্তু ইতিবাচক কিছুমান বাৰ্তা যাব লাগিব। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় আপোনালোকে ছাত্ৰ ৰাজনীতি খাটাং নাই কৰা, নাই খাটাং নাই কৰা, এইকাৰণে আপোনালোকে এক মিনিট সময় দিয়ক, মোক এক মিনিট সময় অনুৰোধ কৰিছো, এক মিনিট সময় দিয়ক। আনন্দ শৰ্মাক আপোনালোকে সুধিব, মই যদি তেওঁক যদি গৈ যদি তেওঁৰ ভিডিঅ' কৰিছো, তেতিয়াহ'লে মানে এনেকুৱা ধৰণৰ মানে হাঁহি উঠা কথা, এনেকুৱা ধৰণৰ কথাবিলাক কোনে বিয় কৰিছে? আমি এটা কথা আপোনালোকৰ সন্মুখ চেনেলৰ যোগেদি এটা কথা স্পষ্ট কৰিব বিচাৰিছো, যিয়ে ছাত্ৰ নিৱাস হওক, এটা ছাত্ৰ নিৱাসৰ সকলোবিলাক আৱাসী কেতিয়াও বেয়া নহয়। দুই তিনিজন ছাত্ৰ নিৱাসৰ আৱাসীৰ কাৰণে এটা ছাত্ৰ নিৱাস বদনাম হোৱাটো আমি নিবিচাৰো, বা দুই তিনিজন মানুহৰ কাৰণে ডিব্ৰুগড় বিশ্ববিদ্যালয়খনৰ সামগ্ৰিক বদনাম এটা হোৱাটো আমি নিবিচাৰো। গতিকে আপোনালোকৰ চেনেলৰ যোগেদি আৰু এটা কথা কৈছো যে মোক নেতা বনাবলৈ বেলেগেও চেষ্টা কৰিব নালাগে, ময়ো চেষ্টা কৰা নাই এতিয়ালৈকে। যিবিলাক ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিঙৰ ঘটনা হৈছে, তাত যদি মই মাত মাতিছো, তাত যদি মই বন্ধ কৰিবলৈ যদি মাত মাতিছো, তেতিয়াহ'লে কিন্তু যদি কোনোবাই বেয়া পাইছে তাত মোৰ কোনো আপত্তি নাই। মোৰ ইয়াত কোনো ধৰণৰ নেতা হোৱাৰ মোৰ তালুকে সুধিছে, ডেভিড হাজৰিকা ঘটনাটোত আপুনি নিমাত কিয় আছিলে? ডেভিড হাজৰিকাৰ ঘটনাটো ইতিমধ্যে তেওঁ হাইকোৰ্টৰ আণ্ডাৰত আছে, গতিকে উচ্চ ন্যায়ালয়ৰ অধীনত থকা এটা ঘটনাত নিমাত নহয়, কি কৰিম? এতিয়া তদন্ত চলি থকাৰ মাজত মই নিমাতে নাথাকি কি কৰিম কওক? ঠিক আছে, ঠিক আছে, কথাখিনি গম পাইছোঁ। আৰু এইখিনি কথা আপুনি এনেদৰে অৱগত কৰাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, ফোন কৰাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, ধন্যবাদ। মুন তালুকদাৰ ডাঙৰীয়া, শেষত এটা মন্তব্য, শেষত এটাই মন্তব্য কৰিম যে যদিহে ৰাজনীতিকৰণ হোৱা নাই, এনেধৰণৰ ঘটনাৰ পৰা দৰ্শকেও এই কথাটো বুজি পাব যে ক'ৰবাত নহয় ক'ৰবাত যে কিছু পৰ্যায়ত ৰাজনীতিকৰণ হৈছে। কাৰণ যদি ডেভিড হাজৰিকা, ৰুবুল বৰাৰ দৰে দুজন ছাত্ৰক সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক, তেওঁ জিত দাসো সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক, সংগঠনৰ প্ৰতি কোনো এটা কুটাঘাত নানি কোনো এটা মন্তব্য নকৰাকৈ, কাৰণ দুজনকৈ ছাত্ৰক বিশ্ববিদ্যালয়ে বহিষ্কাৰ কৰিছে ৰেগিঙৰ সন্দৰ্ভত, কাৰণ এয়া ছিকিউৰিটি অফিচাৰক পিটন দিয়াই নহয়, পি এন জি হোষ্টেলৰ সন্মুখত গৈ কাজিয়া কৰিছিলে।